হাতডঙাৰ তালিকাত যোৰহাটৰ এজন সংযোজন হৈছে। ইয়াৰ আগত গুৱাহাটীত এজনে হাত দাঙিছে। অঁ দিব্য নিশ্চয় অনুপম, এই মুহূৰ্তত মই প্ৰথমতে আপোনাক এটা ছবি দেখুৱাই লওঁ। এই সতীৰ্থ ৰঞ্জন বৰা আছে, দেখুৱাব যে এইটো আঞ্চলিক বন বিষয়াৰ কাৰ্যালয় আৰু আপুনি ইয়াত চাব ৰাইজে ভিৰ কৰিছে। ইয়াত কিন্তু কোনো বন্য প্ৰাণী ইয়াত যোৰহাটৰ আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ বিষয়াই ধৰি অনা নাই। ইয়াত খুদ এবাৰ ইয়াৰ যিগৰাকী আঞ্চলিক বন বিষয়া, সেই বন বিষয়াগৰাকী এবাৰ দুৰ্নীতি নিৰ্বাহক শাখাৰ জালত পৰিছে। মই আপোনাক এটা কোঠা বাহিৰৰ পৰাই দেখুৱাবলৈ চেষ্টা কৰিম। এই যিটো কোঠা য'ত আঞ্চলিক বন বিষয়াগৰাকী বহিছিল, মাত্ৰ 2 ছেকেণ্ডৰ পূৰ্বে ইয়াৰ পৰা দুৰ্নীতি নিবাৰক শাখাই তেওঁক লৈ গৈছে অনুপম চক্ৰৱৰ্তী। এই শাখাটোৰ এই যিখন চকী সতীৰ্থ ৰঞ্জনে দেখুৱাব, এই চকীখন কলংকিত কৰি গৈছে ইকবাল আহমেদ নামৰ এইগৰাকী বিষয়াৰ, যাক যোৰহাটত দুৰ্নীতিগ্ৰস্ত বিষয়াৰ তালিকাত প্ৰথম শাৰীতে আছিল এইজন বিষয়াক ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাই 30,000 টকাৰ সৈতে হাতেলোতে গ্ৰেপ্তাৰ কৰিছে। আৰু অনুপম চক্ৰৱৰ্তী, আটাইতকৈ ডাঙৰ কথাটো হ'ল, এখন মই বেনাৰ দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিম, চাওক কি সুন্দৰকৈ লিখা আছে, ঘোচ লোৱা আৰু দিয়া দণ্ডনীয় অপৰাধ। আকৌ এবাৰ বাক্যটো কৈছোঁ, ঘোচ লোৱা আৰু দিয়া দণ্ডনীয় অপৰাধ। আৰু এয়া লিখা আছে যোৰহাটৰ আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ত। আৰু এই যিখন ফলক ইয়াৰ পৰা মোৰ পিছফালে, অৰ্থাৎ সতীৰ্থ ৰঞ্জন আছে, ৰঞ্জনে দেখুৱাব, এয়া আঞ্চলিক বন বিষয়াগৰাকীৰ কোঠাটো আৰু কাৰ্যালয়টো মই দেখুৱাইছোঁ। মই বাহিৰৰ পৰা ৰঞ্জনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া তেওঁৰ চকীখনৰ সন্মুখতে লিখি লৈছিল যে ঘোচ লোৱা আৰু দিয়া দণ্ডনীয় অপৰাধ। আৰু তাৰ পাছত তেওঁ এই ফলকখনকে চাই চাই মানুহক বিভিন্ন সময়ত লুটপাট চলাই আহিছিল। আৰু আজি সেই কথা প্ৰমাণ হ'ল। NKTVয়ে বিগত এমাহত 2টাকৈ বাতৰি কৰিছিলোঁ এইজন ঘোচখোৰ বিষয়া ইকবাল আহমেদৰ বিৰুদ্ধে। আৰু আজিও এজন ব্যক্তিক 1,00,000 টকা দাবী কৰিছিল এটা জুচৰ ফেক্টৰীৰ এটা কাঠফলা মেচিন, য'ত জুচ তৈয়াৰ কৰিবৰ বাবে খৰিৰ প্ৰয়োজন, গতিকে খৰি ফালিবৰ বাবে এটা যন্ত্ৰৰ বাবে 2 বছৰৰ আগতে ইকবাল আহমেদৰ ওচৰত আবেদন জনাইছিল এজন ব্যৱসায়ীয়ে। আৰু 2 বছৰ ধৰি পেলাই তেওঁক বহুত আকুতি মিনতি কৰাৰ পাছত তেওঁ কামটো কৰি দিয়া নাছিল। অৱশেষত 2টা বছৰৰ পিছত ব্যক্তিজনে, অৰ্থাৎ ব্যৱসায়ীজনে অনুপম চক্ৰৱৰ্তী, অনলাইন এপ্লাই কৰিছিল। আৰু অনলাইন এপ্লাই কৰাৰ পাছত আঞ্চলিক জিলা বন বিষয়া যিগৰাকী আছে, অৰ্থাৎ DFOগৰাকীয়ে এটা প্ৰতিবেদন তৈয়াৰ কৰিবলৈ এই ইকবাল আহমেদক নিৰ্দেশ দিছিল। আৰু সেই প্ৰতিবেদনটো তৈয়াৰ কৰাৰ নামত, ব্যৱসায়ীজনৰ সেই প্ৰতিবেদনটো তৈয়াৰ কৰাৰ নামত 1,00,000 টকা বিচাৰিছিল। আৰু আজি এটা এনভলপত, এটা খাকি এনভলপত 1,00,000 টকা লৈ অহা হৈছিল। আচলতে তাত 30,000 টকা আছিল। পইচাসমূহ খুচুৰা কৰি অনা হৈছিল, 500 টকীয়া, 200 টকীয়া, 100 টকীয়া নোট এনেধৰণে লৈ খামটো গধুৰ কৰি অনা হৈছিল। আৰু ইকবাল আহমেদে ধনৰ লোভত হাতখন মেলি দিওঁতেই দুৰ্নীতি নিৰ্বাহক শাখাৰ জালত পৰিল। মই লাজ লগা দৃশ্য কিন্তু হ'লেও দেখুৱাইছোঁ এই মুহূৰ্তত। বাকীসকল বিষয়া কৰ্মচাৰীয়ে ইয়াত কিন্তু মুখ উলিয়াব পৰা এটা পৰিৱেশ নাই। কিন্তু কেৱল ইকবাল আহমেদেই নহয়, যোৰহাটৰ বন বিভাগত এনেধৰণৰ বহু বিষয়া কৰ্মচাৰী আছে যি প্ৰতি খোজতে তেওঁলোকক ধন দিব লাগিব। আজি যদি এটা বন্যপ্ৰাণী কাজিৰঙালৈ লৈ যোৱা হয়, লৈ যাবলগীয়া হয় অনুপম চক্ৰৱৰ্তী চিকিৎসাৰ বাবে, তেনেহ'লে ৰাস্তাত যাওঁতে ব্যৱসায়ীসকলক ফোন কৰিব, তোমাৰ এলেকালৈ আহি আছোঁ, কি খোৱাবা, এনেধৰণৰ অভিযোগ বিভিন্ন সময়ত উত্থাপন হৈ আহিছে। আৰু পৰিণতিত এয়া মই আকৌ কৈছোঁ যে ইয়াত কোনো জীৱ জন্তু ধৰা নাই, খুদ বন বিষয়া, আঞ্চলিক বন বিষয়াগৰাকী গ্ৰেপ্তাৰ হৈছে। আৰু ফলশ্ৰুতিত এয়া চাওক, আপুনি নিজৰ বাৰীৰ যেতিয়া এজোপা আম কঁঠাল কাটিবলৈ যাব, এইগৰাকী ৰেঞ্জাৰে পূৰ্বতে তেওঁৰ বিশাল বাহিনীটো পঠিয়াই দিব, যি নাজানে নিৰক্ষৰ লোক থাকে, তেওঁলোকক দাবী ধমকি দি বিভিন্ন সময়ত ধনলৈ আহিছিল। আৰু অৱশেষত ঈদৰ বাবে তেওঁ ঘৰলৈ যাব, গতিকে ধনটো আগতীয়াকৈ বিচাৰিছিল। আৰু পৰিণতিতে মই দেখিছোঁ তুমি য'ত থিয় হৈ আছা তাৰ পিছফালে বন বিষয়াৰ কাৰ্যালয়টো বোধ কৰোঁ বহু পুৰণি ঘৰ যেন লাগিছে, বহুত পুৰণি ঘৰ এটা তাত থিয় হৈ আছে। আৰু তুমি ইতিমধ্যে দেখুৱাইছা ঘোচ লোৱা আৰু দিয়া অপৰাধ, তাৰ কাষৰ ৰুমটোতে ইকবাল আহমেদ বহি আছিলে। আৰু ইতিমধ্যে আমি দেখিছোঁ যে স্ক্ৰীণত যিসকল কৰ্মচাৰী আছে লাজ পাইছে, তেওঁলোকে খিৰিকী বন্ধ কৰিবলৈ আৰম্ভ কৰিছে, কাৰণ ক'ত কেমেৰা গৈ কাৰ খিৰিকীৰ ফাঁকেদি ক'ত ওলাই কোনো নাজানে। কিন্তু দুৰ্ভাগ্যজনক যে যোৰহাটৰ যিটো মই বনাঞ্চলিক যিটো আৱাস দেখিছোঁ, আৱাসটোৰ খিৰিকী মেলি এজনে চাই আছে এইফালে, যদি আমি সোঁফালে চোৱা দিব্য তুমি,
দেখি থাকিবা যে কেমেৰাটো সেইফালে লৈ গ'লে হ'ল, তেওঁ ফাঁকেদি চাই আছে কি হৈছে বুলি। এটা আসাম টাইপ ঘৰ, জৰাজীৰ্ণ ৰূপ। এই জৰাজীৰ্ণ যি ৰূপ, এই ৰূপৰ পৰিৱৰ্তন কিয় নহয়? কাৰণটো হৈছে ইকবাল আহমেদৰ নিচিনা যি খকুৱা চৰকাৰী বিষয়া আছে, এই চৰকাৰী বিষয়াৰ বাবেই এই ঘৰবোৰৰ পৰিৱৰ্তন নহয়, সমাজবোৰৰ পৰিৱৰ্তন নহয়, মানুহৰ জীৱন ধাৰণৰ পৰিৱৰ্তন নহয়। কাৰণ টকা নিদিলে, এওঁলোকৰ জেপত পইচা ভৰাই নিদিলে কোনো কাম নহয়। আৰু মই সেইজনক ধন্যবাদ জনাইছোঁ যে দুৰ্নীতি নিবাৰক শাখাক লগত লৈ খাই খাই পেটুৱা হৈ পৰা, টকা খাই খাই পেটুৱা হৈ পৰা ইকবাল আহমেদ আজি 30,000 টকাৰ কাৰণে ধৰা পৰিছে। অৰ্থাৎ আল্লাহ ভগৱানে চাই থাকে যে তুমি খাই খাই 90,01,00,000 টকা ঘটিছা, কিন্তু তোমাক মই ধৰা পেলাম 10,000 টকাত। এইবিলাক ভগৱান আৰু আল্লাহৰ কাম। জয়ন্ত গোস্বামীৰ ক্ষেত্ৰতো একেই কথা হৈছিল, মাত্ৰ 30,000 টকাৰ কাৰণে, মাত্ৰ 30,000 টকাৰ কাৰণে ইকবাল হুছেইন নামৰ মানুহজনৰ সকলো সন্মান পানীত ঢলিচাত হ'ল। টকা খাই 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 এই মানুহজনে বহুত মানুহক উচন কৰি পেলালে, কিন্তু ভগৱান আছে, আল্লাহ আছে, মাত্ৰ 30,000 টকাৰ কাৰণে আজি তেওঁ ধৰা পৰিল এই বাসগৃহটোত। কাষৰ ছবিখনত আপোনালোকে দেখিছে। আৰু তাৰ পিছতো এনে কিছু চৰকাৰী বিষয়া, এনেকুৱা নিলজ্জ চৰকাৰী বিষয়া আছে, তাৰ পিছতো 10,000, 15,000, 20,000 টকা ল'বলৈ লাজ নকৰে, ল'বই তেওঁলোকে, লাগে লোৱাৰ বাবে হাত দাঙিব। মই আকৌ এবাৰ দিব্যৰ ওচৰত যাব বিচাৰিছোঁ। দিব্য, মই জানিব বিচাৰিম যোৰহাট বনাঞ্চলিক যিটো বিষয়াৰ যিটো কাৰ্যালয়, এই কাৰ্যালয়টোৰ লগত নিশ্চিতভাৱে কাজিৰঙাৰটো কোনো সম্পৰ্ক নাই। কেনেধৰণৰ কাম সাধাৰণতে তেওঁলোকে কৰে, কেনেধৰণৰ কাম? চাওক অনুপম চক্ৰৱৰ্তী, মই ইয়াত সকলোকে দোষাৰোপ কৰিবলৈ যোৱা নাই, এইকাৰণে যে ইয়াত একাংশ বনকৰ্মী আছে খুব নিষ্ঠাৰে, সততাৰে তেওঁলোকৰ দায়িত্বসমূহ বিভিন্ন সময়ত পালন কৰি আহিছে। বিশেষকৈ বন্যহস্তীৰ কথাটোতো এতিয়া ক'বই নালাগে, বিভিন্ন ঠাইত যথেষ্ট অসুবিধাৰ সৃষ্টি কৰি আহিছে, কিন্তু লগত সেইসমূহত তেওঁলোকে খুব দায়িত্ব সহকাৰে কাম কৰে। কিন্তু লগতে এইসকল বিষয়াক কিন্তু ইয়াৰে দুই এজন আৰু কৰ্মচাৰী আছে যি উৎসাহ যোগাই আহিছে ঘোচ লোৱাৰ ক্ষেত্ৰত। আপুনি কাৰ্যালয়টোৰ কথা কৈছিল, মই দুখন ছবি আপোনাক দেখুৱাই ল'ম। প্ৰথম ছবিখন আপুনি কাৰ্যালয়টো চাওক, যে ভাঙি ছিঙি উৱলি গৈছে, আইনাখন ভাঙি গৈছে, আজি বছৰ বছৰ হ'ল। তেওঁলোকে কিন্তু সেই আইনাখন লগাবলৈও চৰকাৰলৈ বাট চাই থাকে, তেওঁলোকে আইনা এখন নিজৰ টকাৰে লগাব নোৱাৰে, অথচ হাজাৰৰ পৰা লাখৰ ঘৰত ঘোচ লয়। দ্বিতীয় ছবিখন মই ৰঞ্জনৰ জৰিয়তে দেখুৱাম, এখন ভেনু বাহন, হুণ্ডাই ভেনু বাহন AS01EL2072। এই যিখন বাহন, এয়া ইকবাল আহমেদৰ বাহন বুলি আমি জানো, আৰু এয়া যোৰহাটত দ্বিতীয়টো আচলতে তেওঁ পোষ্টিং হোৱাৰ পিছত দ্বিতীয়টো কাৰ্যকাল। প্ৰথম তেওঁ খোৱাঙত আছিল আৰু খোৱাঙৰ একাংশ মাফিয়াৰ পৰা লোৱা এইখন ভেনু বাহন উপহাৰ হিচাপে। এই কথাটো মই কোৱা নহয়, এই মুহূৰ্তত যদি আমি খোৱাঙৰ সেইসকল ব্যৱসায়ীৰ লগতো কথা পাতোঁ, তেতিয়াহ'লে তেওঁলোকে এই কথাটো স্পষ্ট কৰি দিব যে এই বাহনখন, এই ভেনুখন ইকবাল আহমেদে ঘোচৰ টকাৰে লোৱা হয়নে নহয়, বা একাংশ ব্যৱসায়ীয়ে মিলি এই বাহনখন দিয়া হয়নে নহয়। আপুনি, মই ছবি এইকাৰণে দুখন দেখুৱাইছোঁ, চাওক এতিয়া এই মুহূৰ্তত বাতৰি কৰিবলৈ আহিলোঁ, খিৰিকীৰে যেতিয়া আমি ভিজুৱেল সংগ্ৰহ কৰিছিলোঁ, ইয়াৰ একাংশ বনকৰ্মী কিন্তু লাজ লাগিল, তেওঁলোকে খিৰিকী মাৰি দিলে, খিৰিকীৰে ভুমুকিয়াই আছে। কিন্তু যদি এই ছবিখন দেখুৱাওঁ, মই কৈছোঁ অনুপম, যে সকলো কৰ্মচাৰীকে মই দোষাৰোপ নাই কৰা, কিন্তু তাৰ মাজতে এনে একাংশ কৰ্মচাৰী এতিয়াও এইটো আঞ্চলিক বন বিষয়ৰ কাৰ্যালয়ত আছে যি ইকবাল আহমেদক বাৰে বাৰে উদগনি যোগাই আহিছিল। বহু ক্ষেত্ৰত ইকবাল আহমেদৰ ধন এইসকল কৰ্মচাৰীয়েও আনি সংগ্ৰহ কৰি দিছিল। এতিয়া এটাৰ পিছত এটা দুৰ্নীতিৰ দস্তাবেজ খোল খাব। আজিৰ দিনটোতো এজন বৰা উপাধিৰ কৰ্মচাৰীৰ কথা এইটো কাৰ্যালয়তে কোৱা হৈছিল, কিন্তু কেইবাজনো বৰা উপাধিৰ কৰ্মচাৰীয়ে একেলগে ফোন চুইচ অফ কৰি ইয়াৰ পৰা পলাবলগীয়া পৰিৱেশৰ ৰচনা কিয় হ'বলগীয়া। দিব্যজ্যোতিক আজি ইকবাল আহমেদ গ'ল, কাইলৈ তুমি আকৌ ইয়াত আহিব লাগিব চাগে, কাৰণ বৰা বুলি বহুতৰ মোবাইল অফ আছে। এই দগাবাজ চৰকাৰী বিষয়াসকল জেলত যাবই লাগিব। শোষিত নিষ্পেষিতক এওঁলোকে একফালৰ পৰা চাই থাকে। দিব্য কিবা কৈ আছে, চলি থকাৰ সময়ত বাহিৰত
এনে কাং হয় অনুপম চাওক, আপুনি এই যে আজি ঘটনাটো ঘটিল, আমি আহিলোঁ সংবাদ মাধ্যমে বাতৰি কৰিলোঁ, বাহিৰত একাংশ লোক আছে যিসকল লোকে কিন্তু ইকবাল আহমেদক এবাৰ চাবলৈ আহিছে, কিয় জানেনে? বহুতৰ পৰা আপুনি ব্যৱসায় লিগেলিয়ে কৈছে বা ইলিগেলিয়ে কৈছে, মাহৰ 5 তাৰিখৰ ভিতৰত ইকবালক মাহেকীয়া যিটো ধন সেইটো দিবই লাগিব, নহ'লে এটা সৰু অজুহাত দেখুৱাই তেওঁলোকৰ পৰা যিকোনো জৰিমনা তেওঁক বিহাই দিয়ে। আৰু ফলশ্ৰুতিত আজি এই ঘটনা সংঘটিত হ'ল, যাৰ বাবে বহু ব্যৱসায়ী বুকুত হাত চাপৰিয়াই কৈছে যে ই গ'ল ভাল হ'ল, এনেধৰণৰ মন্তব্য সংবাদ মাধ্যমৰ আগত কৰিছে। এজন কিছু সময় পূৰ্বে লোক পালোঁ, তেওঁলোকে আচলতে কেমেৰাৰ সন্মুখত কথাবোৰ অনুপম এইকাৰণেই ক'বলৈ নিবিচাৰে যে তেওঁলোকে ব্যৱসায়টো কৰি আছে, কাইলৈ বেলেগ এজনে আহি তেওঁলোকক আমনি দিব। কিন্তু এই পৰ্যায়টোলৈ কিয় যায়, কিয় যাবলগীয়া হয়, ইমান বেছি খকুৱা কিয় হয় চৰকাৰী কৰ্মচাৰী, এইটো এটা ডাঙৰ নিশ্চয় দিব্য, বহুত বহুত ধন্যবাদ জনাইছো। এয়া আছিল দিব্য, যোৰহাটৰ পৰা উৎকোচ লৈছিল ইকবাল আহমেদে, বনাঞ্চলিক বিষয়া আছিল আৰু তেওঁ য'ৰ পৰা পায় তাৰ পৰাই তেওঁ পইচা লয়, আৰু অৱশেষত আজি 30,000 টকাৰ উৎকোচ লওঁতেই গ্ৰেপ্তাৰ হ'বলগীয়া হয়।